কলসিয়াম সারর সহায়ত আর আমার অনারেবল ইএম মেডিকেল ইনচার্জ মিস্টার সূর্য রংফারে আমার এই ওয়ার্ড শুদ্ধতা ওয়ার্ডর কারণে আঁঠুয়া বিতরণ করব কারণে আমাক দিলে। যোৱাকালি পৰা আমি আৰম্ভ কৰিছোঁ ফ্ৰম তাৰালাংচু এৰিয়া, যিহেতু তাত মানে এই কাৰ্বি আংলং গৈ আহি আছে। তো সেইটো আঁঠুৱাত আমি আকৌ মেডিকেশ্যন কৰাইছোঁ, যিটো কয় আমি আই টি বি এন ইনচেক্টিচাইড ট্ৰিটেড বেডনেছ, এইবিলাক আমি বিতৰণ কৰা আৰম্ভ কৰালোঁ আৰু আজি চলি আছে আৰু চলি থাকিব। এইটো অল 14 ৱাৰ্ডছত প্লাছ য'ত যাৰ তাত বেছি আমি এক্টিভ হৈ আছে তাত আমি মস্কিটো ৰিপেলেণ্টটোও মানে আজিৰ পৰা এনেই ৰোল আপ হোৱাৰ কথা আছিলে, কিন্তু অলৰেডি আমি প্ৰক্ৰিয় কৰিলোঁ। এইটোও মানে উইথ দ্য বিকল দ্য ব্লেছিং অফ আমাৰ অনাৰেবল চি এম ছাৰ ডক্টৰ তুলিৰাম মহা আৰু আমাৰ সূৰ্য ছাৰ আৰু আমাৰ অথৰিটি চবেই মানে মিলাই আমাক প্ৰক্ৰিয় কৰি দি য'ত য'ত বেছি এক্টিভ হৈ আছে তাত মানে আমি সেই মস্কিটো ৰিপেলেণ্ট লিকুইড টু দেই আৰু সেইটো চবকে দিয়া হ'ব। গতিকে মানুহে পেৰাচিটামল আমি ৰিকমেণ্ড কৰোঁ আৰু একচুৱেলি ডক্টৰৰ পৰামৰ্শ লোৱাটো উচিত। আমাৰ ইয়াতে মেডিকেল কলেজত নহ'লেও চবতে সকলোতে আছে, ডক্টৰৰ পৰামৰ্শ দিলেহে খাব লাগে যে এনেকুৱা এটা ফিভাৰ হ'লে কি কৰিব লাগে। কিন্তু আমাৰ আমি দেখিছোঁ যেতিয়া অলপ ক্ৰিটিকেল হৈ আহিছে, বহুতকেইজন এনেকুৱাও হৈছে বা বহুতকেইজন নাই হোৱা সেইটো কথাটো বেলেগ, কিন্তু যি ক্ৰিটিকেল হৈছে বা ক্ৰিটিকেল নহয় বা কেইটা আমি বাচিও মানে এওঁলোকক চেভ হৈ আহি গৈছে, কিন্তু এই ছেল্ফ মেডিকেশ্যনটো এওঁলোকে বন্ধ কৰিব লাগে। আমাৰ ফলত আমি খুৱাই যাওঁ, বাকী ৰাইজেও